বন্ধুসকল, এরোমা অফ আসামিজ কিচেনত আপোনালোকক স্বাগতম জানাইছো। আজি আপোনালোকলৈ ভেদাইলতা আৰু নৰসিংহৰ পাতৰ বৰ বা পকৰীৰ ৰেচিপিটো লৈ আহিছো। ভেদাইলতা আৰু নৰসিংহ পাতৰ ঔষধি গুণৰ কথা সকলোৱে জানেই নিশ্চয়। আশা কৰিছো আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। ভেদাইলতা আৰু নৰসিংহৰ পাতখিনি ঠাৰি গুচাই ভালদৰে ধুই ল'ব লাগিব। মচুৰ দাইলখিনিত চাউল আৰু পানী দি প্ৰায় আধা ঘণ্টামান সময় তিয়াই ৰাখিব লাগিব। তাৰপিছত ভালদৰে ধুই ল'ব লাগিব। সামগ্ৰীসমূহৰ পৰিমাণসমূহ ইয়াতে লিখি দিয়া আছে, আপোনালোকে বনোৱাৰ আগতে এবাৰ চাই ল'ব। চাউল আৰু দাইলৰ মিশ্ৰণটো ধুনীয়াকৈ কোমল হৈ গৈছে। দাইলতকৈ চাউলৰ পৰিমাণটো কমাই ল'ব লাগিব। আনহাতে ভেদাইলতাৰ পাত সৰহকৈ ল'ব লাগিব আৰু নৰসিংহৰ পাত অলপ কমাই ল'ব লাগিব। কেঁচা জলকীয়া আৰু পিঁয়াজ মিহিকৈ কাটি ল'ব লাগিব। নিমখ ল'ব লাগিব আৰু মিঠাতেল লাগিব। এতিয়া মিক্সিৰ জাৰটো ল'ব লাগিব আৰু তাতে নৰসিংহৰ পাত, ভেদাইলতাৰ পাত, চাউল আৰু দাইলৰ মিশ্ৰণটো দি মিক্সিত সহজতে পেষ্ট বনাই ল'ব লাগিব। মিশ্ৰণটো পিচিবৰ বাবে মিক্সিৰ সলনি শিলপতাও ব্যৱহাৰ কৰিব পাৰে। ভেদাইলতা আৰু নৰসিংহ পাতৰ মিশ্ৰণটো মিক্সিত পিচা হৈ গৈছে। এতিয়া পাত্ৰ এটাত উলিয়াই ল'ব লাগিব। ভেদাইলতা আৰু নৰসিংহ পাতেৰে বনোৱা এই পকৰিবিধ মোৰ খুব প্ৰিয় হয়। এতিয়া পেষ্টখিনিৰ ওপৰত কুটি ৰখা জলকীয়া আৰু পিঁয়াজখিনি দি ভালদৰে মিহলাব লাগিব। জলকীয়া আপোনালোকে নিজৰ খোৱা হিচাপত দিব, আনহাতে পিঁয়াজ অলপমান সৰহকৈ দিলে পকৰিকেইটা খাবলৈ ভাল হয়। এতিয়া সোৱাদ অনুযায়ী নিমখ দিব লাগিব। তাৰপিছত মিশ্ৰণটো ভালদৰে আকৌ এবাৰ মিহলাব লাগিব। এতিয়া কেৰাহীত প্ৰয়োজনমতে তেল গৰম কৰিব লাগিব আৰু তাতে পকৰিৰ মিশ্ৰণ অলপ অলপকৈ দিব লাগিব। পকৰি বনাবলৈ তেল অলপমান সৰহকৈ দিলে ভাল হয়। পকৰিখিনি তলৰ ফালে যেতিয়া সিজি অহা যেন দেখিব তেতিয়াই লুটিয়াই দিব লাগিব। পকৰিখিনি দুয়োফালে ৰঙচুৱা হোৱাকৈ মচমচীয়াকৈ ভাজিব লাগিব। লগতে পকৰিখিনি ভিতৰতো যাতে সিজি যায় এই কথাটো মন কৰিব। পকৰিখিনি ভজা হৈ গৈছে। এতিয়া পেপাৰ নেপকিন পাৰি লোৱা প্লেট এখনত পকৰিখিনি নমাই থ'ব লাগিব। ঠিক একেদৰে বাকী পকৰিখিনিও বনাই ল'ব লাগিব। খুব সহজতে আৰু কম উপকৰণেৰে ভেদাইলতা আৰু নৰসিংহৰ পাতৰ পকৰিবিধ বনোৱা হৈছে। অন্য মা মচলাৰ ব্যৱহাৰ নোহোৱাকৈয়ে এই পকৰিবিধ খাবলৈ বৰ সোৱাদ হয়। আপোনালোকে কেতিয়াবা এনেদৰে বনাই খাই চাবচোন। ভেদাইলতা আৰু নৰসিংহ পাতৰ বহু ঔষধি গুণ আছে বুলি সকলোৱে জানে নিশ্চয়। পেট ফুলা আঁতৰাবলৈ, হজম আৰু শৰীৰৰ শক্তি বঢ়াবলৈ, জ্বৰ নিৰাময়, যৌন ব্যাধি, প্ৰস্ৰাৱৰ ৰোগ, মহিলাৰ ঋতুস্ৰাৱৰ সমস্যা আদিত ভেদাইলতা অতিকে উপকাৰী হয়। ভেদাইলতা আৰু নৰসিংহ পাতৰ পকৰি বা বৰ প্ৰস্তুত হৈ গৈছে। এতিয়া গৰমে গৰমে ভাত বা চাহৰ লগত পৰিৱেশন কৰিব পাৰিব। বন্ধুসকল, আপোনালোকৰ যদি এই ৰেচিপিটো ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনালে নথৈ সুখী হৈ ৰ'ম। এনেকুৱা আমাৰ অসমীয়া থলুৱা ৰেচিপিবোৰ মোৰ চেনেলত আপোনালোকে চাবলৈ পাব। আপোনালোকে যদি মোৰ চেনেল এৰোমা অফ আসামিজ কিচেনক এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষতে থকা বেল আইকনটো টিপি দিব। তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে লগে লগে পাই যাব। নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।